নমস্কাৰ বন্ধু-বান্ধৱীসকল আজি এই ভিডিঅ'টোত আপোনালোকে জানিব পাৰিব যদি আপোনালোকে ব্যৱহাৰ কৰি থকা মান্টাৰ ফিংগাৰপ্ৰিন্ট ডিভাইচটো আৰডি সাৰ্ভিস এক্সপায়াৰ হৈ যায় তেতিয়াহ'লে কেনেদৰে আপোনালোকে আৰডি সাৰ্ভিসটো ৰিনিউ নাইবা ৰিচাৰ্জ কৰিব পাৰিব আজি এই ভিডিঅ'টোত মই আপোনালোকক সম্পূৰ্ণ ডিটেইলছ জনাই দিম সো ভিডিঅ'টো শেষলৈকে চাই থাকিব আৰু এনেকুৱা নতুন আপডেটবোৰ বিষয়ে আপোনালোকে আমাৰ চেনেলৰ জৰিয়তে আগতীয়াকৈ লাভ কৰিবলৈ চেনেলটো সাবস্ক্ৰাইব কৰি ৰাখিবলৈ নাপাহৰিব সো বন্ধু-বান্ধৱীসকল আপোনালোকৰ মান্টাৰ ডিভাইচটো আৰডি সাৰ্ভিস এক্টিভ কৰিবলৈ বা ৰিনিউ কৰিবলৈ আপোনালোকে এই ৱেবছাইটটোলৈ আহিব লাগিব সো এই ৱেবছাইটটোৰ লিংক মই ভিডিঅ' ডেসক্ৰিপচন বক্সত দি ৰাখিছোঁ আপোনালোকে তাৰ পৰা গৈ পেলাই এই ৱেবছাইটটো ভিজিট কৰিব পাৰিব নাইবা আপোনালোকে গুগলত সাৰ্চ কৰিব মান্টাৰ আৰডি সাৰ্ভিস পেমেন্ট বুলি আপোনালোকে সাৰ্চ কৰিব সাৰ্চ কৰাৰ লগে লগে প্ৰথম আপোনালোকে ইয়াত দেখা পাব প্ৰথম যেটো ৱেবছাইট এই ৱেবছাইটটোত ক্লিক কৰিব মই হাইলাইট কৰি দিছো এই ৱেবছাইটটোত ক্লিক কৰাৰ লগে লগে আপোনালোকৰ সন্মুখত কেনেকুৱা ধৰণৰ এটা অপচন আহিব পপআপ মেছেজ সো এই পপআপ মেছেজত ইয়াত দেখা পাইছে আই নলেজ বুলি ইয়াত সো ইয়াত ক্লিক কৰি দিব ক্লিক কৰাৰ লগে লগে এনেকুৱা ধৰণৰ এটা অপচন আহিব যদি এই অপচনটো নাহে তেতিয়াহলে ওপৰত আপোনালোকে যেটো ট্যাব দেখা পাইছে পেমেন্ট ট্যাব এই পেমেন্ট ট্যাবত ক্লিক কৰিব পেমেন্ট ট্যাবত ক্লিক কৰাৰ লগে লগে আপোনালোকে এই ৱেবছাইটটোৰ পেমেন্টৰ পেজটোলৈ আহিব ইয়াৰ পিছত পেজটো স্ক্ৰল ডাউন কৰিব পেজটো স্ক্ৰল ডাউন কৰাৰ পিছত ইয়াত আপোনালোকে দেখা পাব পেমেন্ট অপচন বুলি মই আপোনালোকক হাইলাইট কৰি দিছো এই পেমেন্ট অপচনত আপোনালোকে দেখা পাই আছে দুটা অপচন এটা হৈছে আৰডি সাৰ্ভিস আৰু এটা হৈছে আৰএমএ সো আৰডি সাৰ্ভিস মানে হৈছে যদি আপোনালোকৰ ডিভাইসটো আৰডি সাৰ্ভিস 1 বছৰলৈকে থাকে কিছুমান ডিভাইসত লাইফ টাইমলৈকে থাকে যিসমূহ ডিভাইসত আৰডি সাৰ্ভিস 1 বছৰৰ বাবে থাকে সেই আৰডি সাৰ্ভিসবোৰ 1 বছৰৰ মুয়ে ৰিনিউ বা ৰিচাৰ্জ কৰিব লাগিব তাৰ যেটো সাবস্ক্ৰিপচন হয় সাবস্ক্ৰিপচনটো এক্সপায়াৰ হৈ যোৱাৰ পিছত আপোনালোকে কাম ব্যৱহাৰ কৰিব নোৱাৰিব সো আপোনালোকে পেমেন্ট কৰিব লাগিব 150 টকা পৰা 300 টকা লৈকে আপোনালোকৰ যি আৰডি সাৰ্ভিসৰ পেমেন্ট হয় পেমেন্টটো কৰিব লাগিব তেতিয়াহে আপোনালোকে আৰডি সাৰ্ভিসৰ যিসমূহ সুবিধা ফিংগাৰপ্ৰিন্ট ডিভাইসৰ এই সুবিধাসমূহ আপোনালোকে লাভ কৰিব পাৰিব আৰু ইয়াৰ পিছত দি আছে আৰএমএ মানে হৈছে যদি আপোনালোকৰ ডিভাইসটো কিবা প্ৰবলেমৰ কাৰণে আপোনালোকে ৰিপেয়াৰিং চেণ্টাৰলৈ পঠাইছে তেতিয়াহলে সেই ৰিপেয়াৰিং চেণ্টাৰ যিমানবোৰ খৰচা হয় সেই খৰচাসমূহ আপোনালোকে পেমেন্ট কৰিব লাগিব আগতীয়াকৈ সো আপোনালোকে প্ৰথমতে এই যেটো অপচন দেখা পাইছে এই অপচনটোত ক্লিক কৰিব লাগিব সো অলৰেডি আমাৰ যেটো মান্টাৰ ডিভাইস হয় মান্টাৰ ডিভাইসটো ভালে কিন্তু যি তাৰ আৰডি সাৰ্ভিসটো এক্সপায়াৰ হৈ গল গতিকে মই আপোনালোকক দেখুৱাম আৰডি সাৰ্ভিসটো আপোনালোকে কেনেকৈ ৰিচাৰ্জ বা ৰিনিউ কৰিব পাৰিব সো প্ৰথমতে আপোনালোকে আৰডি সাৰ্ভিসটো সিলেক্ট কৰি লব আৰডি সাৰ্ভিসটো সিলেক্ট কৰাৰ লগে লগে ইয়াত আপোনালোকক খুদিছে ডু ইউ হেভ জিএসটি নাম্বাৰ সো যদি আপোনালোকৰ হাতত জিএসটি নাম্বাৰ আছে তেতিয়াহলে ইয়েস কৰিব যদি জিএসটি নাম্বাৰ নাই তেতিয়াহলে নো কৰিব ইয়াৰ পিছত আপোনালোকে দেখা পাইছে কোম্পানী নেমত আপোনালোকৰ যেটো নাম হয় সেই নামটো ইয়াত ফিল কৰি দিব মই এক্সাম্পল হিচাপে এনে দি দিছো ইয়াৰ পিছত আপোনালোকৰ যি মোবাইল নাম্বাৰ হয় সেই মোবাইল নাম্বাৰটো ইয়াত এন্টাৰ কৰি দিব 10 যেটো মোবাইল নাম্বাৰ হয় ইয়াৰ পিছত আপোনালোকৰ ইমেইলটো দি দিব ইমেইলটো দিয়াৰ পিছত কন্টাক্ট পাৰসন সো কন্টাক্ট পাৰসনত আপোনাৰ নিজৰ নামটো দি দিব ইয়াৰ পিছত আপোনালোকৰ জিএসটি যদি নম্বৰ আছে জিএসটি নম্বৰটো দিব যদি নাই তেতিয়ালে এটো ব্ল্যাঙ্ক এই দিব একো প্ৰবলেম নহয় এপ্লিকেশন নেমটো আপোনালোকৰ নিজৰ নামটো ভৰাই দিলো কোনো কথা নাই ইয়াৰ পিছত আপোনালোকে মন কৰিব L0 ডিভাইস আৰু L1 ডিভাইস সো ইয়াত আপোনালোকে দেখা পাইছে L0 ডিভাইস আৰু L1 ডিভাইস সো আপোনালোকে নিশ্চয় জানে L0 ডিভাইসটো বৰ্তমান সময়ত আমি ব্যৱহাৰ কৰিব নোৱাৰো আমাৰ সকলোৰে হাতত L1 ডিভাইস আছে গতিকে আপোনালোকে ইয়াত L1 ডিভাইসত ক্লিক কৰিব L1 ডিভাইসত ক্লিক কৰাৰ লগে লগে ইয়াত আপোনালোকে এড বুলি এটা অপচন পাব এই এড বুটমত ক্লিক কৰিব এড বুটমত ক্লিক কৰাৰ লগে লগে আপোনালোকৰ মান্টাৰ যেটো ডিভাইস হয় সেই ডিভাইসৰ বেক সাইডে এটা সিৰিয়েল নাম্বাৰ থাকে 7 ডিজিট সো সেই 7 ডিজিট যেটো সিৰিয়েল নাম্বাৰ সেই সিৰিয়েল নাম্বাৰটো আপোনালোকে ফিল কৰিব প্ৰমত ক্লোজ কৰিব ইয়াৰ পিছত আপোনালোকৰ যেটো সিৰিয়েল নাম্বাৰ এই সিৰিয়েল নাম্বাৰটো ইয়াত শো কৰিব মই সিকিউৰিটি ৰিজনৰ বাবে নাম্বাৰটো হাইড কৰি ৰাখিছো ইয়াৰ পিছত আপোনালোকে পেমেন্ট অপচনত চাব ইয়াত আপোনালোকে ৰেড কালাৰ দেখা পাইছে ফৰ 1 ইয়াৰ আৰডি সাবস্ক্ৰিপচন ৰেস 150 যদি আপোনালোকে এবছৰৰ সাবস্ক্ৰিপচন লব বিচাৰে তেতিয়ালে 150 টকা পেমেন্ট কৰিব লাগিব উইথ জিএসটি মানে 177 সামথিং কিবা এটা হ'ব ইয়াৰ পিছত তলৰ লাইনত দেখা পাইছে ফৰ 1 ইয়াৰ আৰডি সাবস্ক্ৰিপচন প্লাস ওয়াৰেন্টি যদি আপোনালোকে আৰডি সাবস্ক্ৰিপচননো লব বিচাৰে লগতে ওয়াৰেন্টি যদি কিবা বেয়া হয় তেতিয়াহলে তেখেতসকলে আপোনালোকৰ যেটো ওয়াৰেন্টি থাকিব মান্টাৰ ডিভাইসটো সেই ওয়াৰেন্টিত আপোনালোকৰ ৰিপেয়াৰিং কৰি দিব সো যদি লব বিচাৰে লব পাৰে 350 টকা দি সো মই 150 যেটো 1 বছৰৰ সাবস্ক্ৰিপচন হয় 1 বছৰৰ সাবস্ক্ৰিপচনটো লৈ লম
ইয়াত আপোনালোকে সিলেক্ট কৰিব যদি আপোনালোকে 2 নম্বৰ অপচনত 350 টকাৰ যেটো ওয়াৰেন্টি সাৰ্ভিস আপোনালোকক দিব হেতু যদি ল'ব বিচাৰে তেতিয়ালে 2 নম্বৰটোত টিক মাৰ্ক দিব যদি ল'ব নিবিচাৰে তেতিয়ালে প্ৰথমটো টিক মাৰ্ক দিব ইয়াৰ পিছত আপোনালোকে দেখা পাইছে 150 পেমেন্ট কৰিব লাগিব টোটাল এমাউন্ট হ'ব 177 ইয়াৰ পিছত আপোনালোকৰ ষ্টেটটো সিলেক্ট কৰিব ইয়াত ষ্টেটটো আপোনালোকৰ আসামটো সিলেক্ট কৰি ল'ব ইয়াৰ পিছত আপোনালোকৰ সিটিখনৰ নাম সিলেক্ট কৰিব মানে আপোনালোকৰ ডিস্ট্ৰিক্টখনৰ নাম মই এক্সাম্পল হিচাপে এনে চিৰাং ডিস্ট্ৰিক্ট বুলি দি দিছো ইয়াৰ পিছত আপোনালোকৰ ফুল এড্ৰেছটো ইয়াত টাইপ কৰি দিব ইয়াৰ পিছত আপোনালোকৰ যি পিন কোড হয় পিন কোডটো ইয়াৰ পৰা আপোনালোকে ফিল কৰি দিব মই এক্সাম্পল হিচাপে এটা পিন কোড দি দিছো ইয়াত কি কৈছে দা ইমেইল এড্ৰেছ ইজ নট ভ্যালিড সো আপোনালোকে ইমেইলটো এবাৰ চেক কৰিব মই ইমেইলটো এক্সাম্পল হিচাপে ইয়াত দি থৈছিলো ইয়াত বুলি দিও মই gmail.com সো এতিয়া ইমেইলটো ভ্যালিড হৈ যাব নিশ্চয় হয় ভ্যালিড হৈ গৈছে সো ডিটেইলছ খিনি ফিল কৰি লোৱাৰ পিছত ইয়াত আপোনালোকে তলত দেখা পাব পে নাও বুলি সো এই পে নাওত আপোনালোকে ক্লিক কৰিব পে নাওত ক্লিক কৰাৰ লগে লগে আপোনালোকৰ সন্মুখত টাৰ্মছ এণ্ড কণ্ডিচনৰ এখন পপ আপ মেছেজ আহিব সো পপ আপ মেছেজটো ইয়াত আপোনালোকে দেখা পাব এটা সৰু বক্স এই সৰু বক্সটোত আপোনালোকে টিক মাৰ্ক দিব টিক মাৰ্ক দিয়াৰ পিছত তলত দেখা পাব একসেপ্ট আৰু ডিক্লাইন সো একসেপ্টত ক্লিক কৰিব একসেপ্টত ক্লিক কৰাৰ লগে লগে আপোনালোকৰ ডিটেইলছ সমূহ আহি যাব আৰু ইয়াত আপোনালোকে পেমেন্ট কৰিব লাগিব 177 সো 177 টো পেমেন্ট কৰিব ইয়াত আপোনালোকৰ ইউপিআই নেট বেংকিংৰ জৰিয়তে আপোনালোকে পেমেন্ট কৰিব পাৰিব সো ইয়াত আপোনালোকে দেখা পাইছে স্ক্যানাৰটো মই হাইড কৰি দিছো সো স্ক্যানাৰটোত আপোনালোকে 177 পেমেন্ট কৰিব 177 টো পেমেন্ট কৰাৰ লগে লগে আপোনালোকৰ সন্মুখত আপোনালোকে দেখা পালে পেমেন্ট সাকসেসফুল আৰু আপোনালোকৰ ট্ৰানজাকচন আইডি আৰু অৰ্ডাৰ আইডিটো দেখা পাইছে সো এতিয়া আপোনালোকে মন্ত্ৰা ডিভাইসটো কানেক্ট কৰিলে আপোনালোকৰ যি আৰডি সাৰ্ভিস হয় আৰডি সাৰ্ভিসটো ৰিচাৰ্জ কৰা কমপ্লিট হৈ গল এতিয়া পৰা আপোনালোকৰ যি মন্ত্ৰা ডিভাইস হয় মন্ত্ৰা ডিভাইসটো ধুনিয়াকৈ 1 বছৰলৈকে চলি থাকিব ইয়াত কোনো ধৰণৰ প্ৰবলেম নহয়